গোটেই জাতিটোৱে যেন এটা সুদীৰ্ঘ কবিতা, কোনোদিনেই শেষ নোহোৱা এটা সুৰ। কবিতাটো বৈ আছে সুৰৰ মূৰ্ছনা। এটা গান যেন বিয়পি গ'ল মানুহৰ পৰা মানুহলৈ, সীমনাৰ পৰা অসীমলৈ, মোৰ সজনৰ পৰা অনাগত ভ্ৰূণলৈ। এটা শিশুৱে চিঞৰি উঠিল, এটা গান শেষ হ'ল। এটা গানৰ প্ৰচণ্ড প্ৰতাপত এটা জাতি গলিছে, গলি গলি এটা নিৰবিচ্ছিন্ন সুত হৈছে। সুৰৰ মূৰ্ছনা তুলি সুতটো বৈ আছে। বৈ থাকিব সেই সুত, তাৰ অমীয়া জংকাৰত লুইতৰ দুয়োপাৰত ফুল ফুলিব, গানবোৰ গজি উঠিব। সেই গানৰ সুৰ সমলয় দেশ দেশান্তৰলৈ বিয়পি যাব। সেই সুৰত প্ৰশান্ত হ'ব অশান্ত সাগৰ, শেষ হ'ব আৰ্তজনৰ হাহাকাৰ। নিৰবিচ্ছিন্ন কবিতাটো বৈ থাকিব, তাৰ সুৰ ভ্ৰূণৰ পৰা ভ্ৰূণলৈ বিয়পি যাব। তাৰ প্ৰচণ্ড প্ৰতাপত জ্বলি জ্বলি সোণ হৈ জিলিকিব অমৃত মানুহৰ ইতিহাস অনন্য। আবেগৰ বন্যা শুকাই যাব, জয় জয়কাৰ স্তিমিত হ'ব। জীৱন আকৌ জংগম হ'ব, নদীখন বৈয়েই থাকিব, গানৰ নিৰৱধি নদী, কবিতাটো বৈ থাকিব। সুৰৰ জংকাৰ বতাহত ইয়াৰ পৰা তালৈ পৃথিৱীৰ চুকে কোণে বিয়পি পৰিব। যুগে যুগে পৃথিৱীত আস্থাৰ গান, গানৰ বুকুত গজি উঠিব গান। এই গানৰ শেষ নাই, জ্বলি জ্বলি শেষ হোৱা গানৰ হাজাৰ ফিৰিঙতিয়ে নিতে নিতে ৰচিব প্ৰজন্মৰ গান।